এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজিৰ প্ৰধান বাতৰিৰ ভিতৰত আছে, আজি বিয়লি নতুন দিল্লীৰ স্মৃতিস্থলত প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ শেষকৃত, অসমতো প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ বিয়োগত শোকৰ ছাঁ, বাজপেয়ীৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপনৰ অৰ্থে অসম চৰকাৰৰ আজি ৰাজ্যিক বন্ধ ঘোষণা, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ সন্দৰ্ভত অসমত আস্থা সংগঠনক এছ অ' পিৰ বিষয়ে তেওঁলোকৰ মতামত জনাবলৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ, সীমান্ত অঞ্চলত পাৰস্পৰিক বুজাপৰা বৃদ্ধি তথা শান্তি সম্প্ৰীতি অক্ষুণ্ণ ৰাখিবলৈ ভাৰত আৰু চীনৰ সীমান্তৰক্ষী বিষয়াসকলৰ বৈঠকত সিদ্ধান্ত, গুৱাহাটী বিশ্ববিদ্যালয়ক নাকৰ এ গ্ৰেড প্ৰদান আৰু আগন্তুক এছিয়ান গেমছত ভাৰতীয় দলত অসমৰ কেইবাগৰাকীও খেলুৱৈ অন্তৰ্ভুক্ত। কালি পৰলোকপ্ৰাপ্তি ঘটা প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰবীণ ৰাজনীতিবিদ অটল বিহাৰী বাজপেয়ীৰ অন্ত্যেষ্টিক্ৰিয়া আজি আবেলি নতুন দিল্লী স্মৃতিস্থলত সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন কৰা হ'ব। কালি সন্ধিয়া পৰলোকপ্ৰাপ্তি ঘটা প্ৰবীণ নেতাজনৰ পাৰ্থিব শৰীৰ নতুন দিল্লীৰ কৃষ্ণ মেনন মাৰ্গত থকা তেওঁৰ বাসগৃহলৈ নিয়াৰ পাছত সন্ধিয়াৰে পৰা আজি পুৱা পৰ্যন্ত অগণন লোকে তেওঁৰ প্ৰতি শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছে। খন্তেক সময়ৰ ভিতৰতে নেতাগৰাকীৰ মৃতদেহ পণ্ডিত দীনদয়াল উপাধ্যায় মাৰ্গত থকা ভাৰতীয় জনতা পাৰ্টীৰ মুখ্য কাৰ্যালয়লৈ নিয়া হ'ব আৰু তাত দিনৰ এক বজালৈকে দলীয় কৰ্মীসকলৰ দ্বাৰা অন্তিম শ্ৰদ্ধাৰ বাবে ৰখা হ'ব। বিজেপিৰ ৰাষ্ট্ৰীয় মুখ্য কাৰ্যালয়ৰ পৰা দিনৰ এক বজাত অন্তিম অন্ত্যেষ্টিক্ৰিয়াৰ বাবে অন্তিম যাত্ৰাটো আৰম্ভ হ'ব। আনহাতে প্ৰয়াত নেতাগৰাকীৰ আজি অন্ত্যেষ্টিক্ৰিয়া উপলক্ষে নেতাগৰাকীৰ প্ৰতি শ্ৰদ্ধা জনাই কেন্দ্ৰীয় চৰকাৰে দেশৰ সকলো কেন্দ্ৰীয় চৰকাৰ কাৰ্যালয় আৰু ৰাজহুৱা খণ্ডৰ কাৰ্যালয়ত অৰ্ধচুটি ঘোষণা কৰিছে আৰু অহা 22 আগষ্টলৈকে এসপ্তাহৰ বাবে সমগ্ৰ দেশতে ৰাষ্ট্ৰীয় শোক ঘোষণা কৰিছে। এই দিনকেইটাত ৰাষ্ট্ৰীয় পতাকা অৰ্ধনমিত কৰি ৰখাৰ লগতে কোনো ধৰণৰ চৰকাৰী মনোৰঞ্জনৰ কাৰ্যসূচী অনুষ্ঠিত নহ'ব। ইফালে অসম চৰকাৰেও প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ মৃত্যুৰ প্ৰতি শ্ৰদ্ধা জনাই আজি ৰাজ্যিক বন্ধৰ দিন ঘোষণা কৰিছে। ইয়াৰ ফলত আজি ৰাজ্য চৰকাৰৰ সকলো চৰকাৰী অৰ্ধচৰকাৰী ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান নিগম পৰিষদ আৰু শিক্ষানুষ্ঠানসমূহ বন্ধ থাকিব। অটল বিহাৰী বাজপেয়ীৰ মৃত্যুত ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী আৰু দেশ বিদেশৰ নেতাসকলৰ লগতে অসমৰ মুখ্যমন্ত্ৰী আৰু ৰাজ্যৰ বিশিষ্ট নেতা ব্যক্তি আৰু দল সংগঠনে শোক প্ৰকাশ কৰাৰ বাতৰি আমালৈ আহি আছে। উল্লেখযোগ্য যে 10 বাৰকৈ লোকসভা আৰু 2 বাৰ ৰাজ্যসভালৈ নিৰ্বাচিত প্ৰয়াত নেতাগৰাকী 1977 চনত মোৰাৰজী দেশাইৰ নেতৃত্বত গঠিত জনতা পাৰ্টীৰ চৰকাৰত বিদেশ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি 1996 চনত প্ৰথমবাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপতগ্ৰহণ কৰিছিল। প্ৰথমটো কাৰ্যকালত 13 দিনহে কাৰ্যনিৰ্বাহ কৰাৰ পাছত 1998 চনত পুনৰ প্ৰধানমন্ত্ৰী হৈ 13 মাহৰ বাবে দায়িত্ব পালন কৰে। পুনৰ 1999 চনত দেশত তেওঁ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰি 2004 চনলৈকে প্ৰধানমন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল। শ্ৰী বাজপেয়ী প্ৰধানমন্ত্ৰী হৈ থকা অৱস্থাতে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ বাবে সুকীয়াকৈ ডনাৰ মন্ত্ৰালয় স্থাপন, ঢলা শদিয়া তথা বগীবিল দলং নিৰ্মাণৰ প্ৰস্তাৱত অনুমোদনৰ উপৰিও দলং কেইখনৰ নিৰ্মাণ কৰাত বিশেষ গুৰুত্ব আৰোপ কৰিছিল। ইষ্ট ৱেষ্ট কৰিডৰ, সৰ্বশিক্ষা অভিযান প্ৰকল্পৰ লেখীয়া নতুন ৰাষ্ট্ৰ গঠনৰ আন্দোলনৰ সৃষ্টিকাৰী নেতাগৰাকীৰ দিনতেই 2003 চনত বড়ো চুক্তি স্বাক্ষৰিত হৈছিল। অসমত বিদেশী বহিষ্কাৰ আন্দোলনকো এক গতি দিয়াৰ লগতে ৰাষ্ট্ৰীয় আন্দোলন হিচাপে গঢ়ি তুলিবলৈ ওতঃপ্ৰোতভাৱে জড়িত প্ৰয়াত নেতাগৰাকীৰ প্ৰতি শ্ৰদ্ধা জনাই আজি সন্ধিয়া ৰাজ্যখনত ঘৰে ঘৰে আৰু বিভিন্ন ৰাজহুৱা স্থানত বন্তি প্ৰজ্বলনৰ দিহা কৰা হৈছে। উচ্চতম ন্যায়ালয়ে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ সন্দৰ্ভত 8টা সংগঠনক এছ অ' পিৰ বিষয়ে তেওঁলোকৰ মতামত আদালতক জনাবলৈ নিৰ্দেশ দিছে। ন্যায়াধীশ ৰঞ্জন গগৈ আৰু আৰ এফ নৰিমানক লৈ গঠিত উচ্চতম ন্যায়ালয়ৰ এখন খণ্ড আদালতে মতামতৰ বাবে নিৰ্দেশ দিয়া এই 8টা সংগঠনৰ ভিতৰত সৰু অসম ছাত্ৰ সন্থা আৰু আমচু আছে। এইদৰে প্ৰতিখন জিলাত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী খচৰাৰ পৰা বাদ পৰা লোকৰ সংখ্যা জনাবলৈও এন আৰ চি সমন্বয়কক শীৰ্ষ আদালতখনে নিৰ্দেশ দিছে আৰু খণ্ডপীঠখনে ৰাজ্যিক সমন্বয়কক এন আৰ চিৰ খচৰাৰ প্ৰতিলিপি সকলো পঞ্চায়ত কাৰ্যালয়ত জনসাধাৰণে চাব পৰাকৈ থবলৈ কৈছে। আদালতে ৱেবছাইটত চূড়ান্ত খচৰা ৰাজহুৱা নকৰিবলৈ নিৰ্দেশ দিছে।
20 আগষ্টৰ পৰা এন আৰ চি প্ৰসংগত দাবী আৰু অভিযোগ দাখিল কৰিব পৰাকৈ প্ৰপত্ৰসমূহ পোৱা যাব। 30 আগষ্টলৈকে এই প্ৰপত্ৰসমূহ দিয়া হ'ব। উল্লেখযোগ্য যে অহা 28 আগষ্টত সংশ্লিষ্ট বিষয় লৈ উচ্চতম ন্যায়ালয়ে পৰৱৰ্তী শুনানি গ্ৰহণ কৰিব। স্বাধীনতা দিৱস উপলক্ষে অৰুণাচল প্ৰদেশৰ সীমান্তৱৰ্তী অঞ্চলৰ নতুন এঠাইত প্ৰথমবাৰলৈ অনুষ্ঠিত হৈ যোৱা এখন বৈঠকত দুয়োখন দেশৰ সীমান্তৰক্ষী বিষয়াসকলে দেশ দুখনৰ মাজৰ পাৰস্পৰিক বুজাবুজা বৃদ্ধিকে ধৰি পাৰস্পৰিক সহযোগিতা সুদৃঢ় কৰিবলৈ সিদ্ধান্ত লৈছে। বৈঠকত ভাৰত আৰু চীনৰ সীমান্ত অঞ্চলত শান্তি সংহতি অক্ষুণ্ণ ৰখাৰ বাবে সিদ্ধান্ত লোৱা হয়। অৰুণাচল প্ৰদেশৰ কেপাংলাক অনুষ্ঠিত এই বৈঠকত ভাৰত আৰু চীনৰ মাজৰ সম্পৰ্ক অধিক সুদৃঢ় কৰিবলৈ সিদ্ধান্ত লোৱা হয় বুলি প্ৰতিৰক্ষা মন্ত্ৰী ডঃ মুখপাত্ৰই জানিবলৈ দিছে। নাক অৰ্থাৎ নেশ্যনেল এছেছমেণ্ট এণ্ড একৰিডিয়েশ্যন কাউন্সিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাবে এ গ্ৰেড প্ৰদান কৰিছে। বিশ্ববিদ্যালয়খনে 4 পইণ্টৰ ভিতৰত 3.04 পইণ্ট অৰ্জন কৰে। বেংগালুৰুত কালি অনুষ্ঠিত নাকৰ 66তম স্থায়ী কমিটীৰ বৈঠকত গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাবে এ গ্ৰেড মঞ্জুৰ কৰা হয়। বিশ্ববিদ্যালয়খনলৈ আগবঢ়োৱা এই স্বীকৃতি অহা 5 বছৰৰ বাবে অব্যাহত থাকিব। মণিপুৰত মণিপুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্যগৰাকীক অপসাৰণৰ দাবীত বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্থা বিশ্ববিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী সন্থাই বিগত 79 দিন ধৰি চলাই থকা আন্দোলনৰ কাৰ্যসূচীৰ ফলত সৃষ্টি হোৱা অচলাৱস্থাটো সদ্যহতে অন্ত পৰিছে। কালি কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ৰ জৰিয়তে আন্দোলনৰত ছাত্ৰ সংগঠন আৰু শিক্ষক কৰ্মচাৰীসকলক প্ৰদান কৰা এখন আনুষ্ঠানিক পত্ৰক লৈ মুখ্যমন্ত্ৰী এন বীৰেন সিং আৰু ছাত্ৰ তথা শিক্ষক সংস্থাৰ প্ৰতিনিধিৰ মাজত অনুষ্ঠিত আলোচনাৰ পাছত সংগঠন কেইটাই তেওঁলোকৰ আন্দোলনৰ কাৰ্যসূচী স্থগিত ৰখাৰ কথা ঘোষণা কৰে। যোৱা 14 আগষ্টৰ পৰা মণিপুৰৰ মুখ্যমন্ত্ৰী বীৰেন সিঙৰ উদ্যোগত সংশ্লিষ্ট তিনিওটা পক্ষৰ মাজত 3 দিন ধৰি চলা আলোচনাৰ পাছত মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ে মণিপুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য এ পি পাণ্ডেক সদ্যহতে বাধ্যতামূলক ছুটীত ৰখাৰ লগতে তেওঁৰ বিৰুদ্ধে উত্থাপিত দুৰ্নীতিৰ অভিযোগ সন্দৰ্ভত তদন্তৰ বাবে মেঘালয় উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ টি নন্দ কুমাৰক লৈ এখন সুকীয়া তদন্ত কমিটি গঠন কৰিবলৈ লোৱা সিদ্ধান্তৰ পৰিপ্ৰেক্ষিততে এই আন্দোলন স্থগিত ৰখা হৈছে। উজনি অসমত শিক্ষা সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ তথা কলা বিজ্ঞান আৰু বাণিজ্যৰ অগ্ৰণী প্ৰতিষ্ঠান ডিব্ৰু মহাবিদ্যালয়ৰ 56তম প্ৰতিষ্ঠা দিৱস কালি আড়ম্বৰপূৰ্ণ অনুষ্ঠানত সম্পন্ন হৈ যায়। 1963 চনৰ 16 আগষ্টত প্ৰতিষ্ঠা কৰা মহাবিদ্যালয়খনে 2012 চনতেই সোণালী জয়ন্তী বৰ্ষ গৰকিবলৈ সক্ষম হৈছিল। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন গোলাপ শইকীয়াৰ পৰা। প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মহাপ্ৰয়াণৰ বাতৰিয়ে আজি প্ৰকাশিত কাকতসমূহৰ প্ৰথম পৃষ্ঠা অধিকাৰ কৰিছে। দৈনিক অসম কাকতে ভাৰতীয় ৰাজনীতিৰ এটা যুগৰ অন্ত পৰিল বুলি মুখ্য বাতৰি প্ৰকাশ কৰিছে। অসমীয়া প্ৰতিদিনে ইতিহাস হ'ল জনসংঘৰ পৰা প্ৰধানমন্ত্ৰীলৈ যুগান্তকাৰী পৰিক্ৰমাৰ মহানায়ক বাজপেয়ী, নিয়মীয়া বাৰ্তাই দেশবাসীক কন্দুৱাই যুগদ্ৰষ্টাৰ মহাপ্ৰয়াণ, দৈনিক জনমভূমিয়ে দেশৰ সংসদীয় ৰাজনীতিৰ এটা যুগৰ অৱসান, আছাম ট্ৰিবিউনে প্ৰথমগৰাকী বিজেপিৰ প্ৰধানমন্ত্ৰী বাজপেয়ী আৰু নাই আদি ভিন ভিন শিৰোনামেৰে ৰাষ্ট্ৰনায়কগৰাকীৰ মৃত্যুৰ বাতৰি প্ৰকাশ কৰিছে। অসমৰ সৈতে বাজপেয়ীৰ সুসম্পৰ্ক থকাৰ বাতৰি এই দিনৰ সংবাদ আমাৰ অসম, দি টাইমছ অব ইণ্ডিয়া, অসমীয়া খবৰ আদি কাকতে প্ৰকাশ কৰিছে। এয়া হৈছে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন। পৰৱৰ্তী বাতৰিখনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ গৌৰৱ। কাইলৈৰ পৰা ইণ্ডোনেছিয়াৰ জাকাৰ্টাত অষ্টাদশ এছিয়ান গেমছ অনুষ্ঠিত হ'ব। এছিয়ান গেমছৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণৰ বাবে বিভিন্ন দেশৰ লগতে ভাৰতীয় খেলুৱৈসকল ইতিমধ্যে ইণ্ডোনেছিয়াত উপস্থিত হৈছেগৈ। বিশেষকৈ ফিনলেণ্ডত অনুষ্ঠিত 20 বছৰ অনুৰ্ধ বিশ্ব চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন কৰা দৌৰবিদ হিমা দাস, ৰুদালী বৰুৱা আৰু প্ৰমীলা দৈমাৰীকে ধৰি অসমৰ কেইবাগৰাকীও খেলুৱৈৰ লগতে দীপা কৰ্মকাৰ, পি ভি সিন্ধু, ছাইনা নেহৱাল, দীপিকা কুমাৰী আৰু সাক্ষী মালিকৰ উপৰি কেইবাগৰাকী প্ৰতিভা সম্পন্ন খেলুৱৈ এছিয়ান গেমছত দেশক প্ৰতিনিধিত্ব কৰিছে। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।